নমস্কার, আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো পৰিস্মিতা দিহিঙীয়াই আৰু মোৰ সৈতে আছে অৰুণিমা গোস্বামী। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে, অসম আৰক্ষীৰ উপ পৰিদৰ্শক পৰ্যায়ৰ বিষয়া আৰু জোৱানক নিজ গৃহলৈ যাবৰ বাবে বছৰত এমাহৰ বাধ্যতামূলক ছুটী প্ৰদানত অসম মন্ত্ৰীসভাৰ অনুমোদন, অনলাইন পাঠদান সুচল কৰাৰ বাবে মোবাইল টাৱাৰ স্থাপন কৰিবলৈ তথ্য প্ৰযুক্তি বিভাগক দায়িত্ব অৰ্পণৰ সিদ্ধান্ত, ৰাজ্যৰ নিবনুৱাসকলৰ নাম পঞ্জীয়নৰ প্ৰক্ৰিয়া অধিক সুষম কৰাৰ বাবে অনলাইন পৰ্টেল আৰম্ভ কৰিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ, দেশৰ অৰ্থনীতি পুনৰুজ্জীৱিতকৰণৰ বাবে ঘোষণা কৰা 628,000 কোটি টকাৰ উদ্দীপক পেকেজত কেন্দ্ৰৰ অনুমোদন, সমগ্ৰ ৰাজ্যতে আজিৰে পৰা শিশুৰ নিমুনীয়া সদৃশ ৰোগ প্ৰতিৰোধক PCV চিতা প্ৰদান কাৰ্যসূচী আৰম্ভ, আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰুজু হোৱা গোচৰৰ ভিত্তিত বৰপেটা জিলাত বিধায়ক পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগত 3 চৰকাৰী বিষয়াসহ 6 লোকক গ্ৰেপ্তাৰ। চৰকাৰী টীকাকৰণ কেন্দ্ৰসমূহত 18 ঊৰ্ধৰ সকলো লোকৰ বাবে বিনামূলীয়াকৈ COVID-19 প্ৰতিষেধক প্ৰদান অভিযান আৰম্ভ হোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহ্বান জনাইছো। শ্ৰোতাসকলক সকলো নীতি নিয়ম পালন কৰাৰ লগতে সাৱধানতাসমূহ মানি চলিবলৈও আমি অনুৰোধ জনাইছো। মাস্ক পৰিধান কৰক, 2 গজ দূৰত্ব বৰ্তাই ৰাখক, হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক আৰু প্ৰতিষেধক গ্ৰহণ কৰক। কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 011-2397-8046 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 104 ফোন কৰিব পাৰিব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত কেবিনেট বৈঠকত অসম আৰক্ষীৰ উপ পৰিদৰ্শক পৰ্যায়ৰ বিষয়া আৰু জোৱানক নিজ গৃহলৈ যাবৰ বাবে বছৰত এমাহৰ বাধ্যতামূলক ছুটী প্ৰদানত অনুমোদন জনোৱা হৈছে। লগতে যিসকল জোৱান সপৰিয়ালে আৱাসগৃহত থাকে তেওঁলোকে নিজ ঘৰলৈ যোৱাৰ বাবে 10 বাধ্যতামূলক ছুটী লাভ কৰিব। বৈঠকত আন কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। সুলভ মূল্যৰ দোকান আৰু সমিতিসমূহে প্ৰতি কুইণ্টল চাউলৰ বাবদ পূৰ্বে লাভ কৰি অহা কমিছন 1.10 পৰা 143 টকালৈ বৃদ্ধিত কেবিনেটে অনুমোদন জনায়। সুলভ মূল্যৰ দোকানৰ বাবে সামগ্ৰী মজুতকৰণকে ধৰি অন্যান্য সেৱা আগবঢ়োৱা ৰাজ্যৰ 860 সমবায় সমিতিক বাৰ্ষিক 5 লাখ টকাকৈ অনুদান আগবঢ়োৱাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ভাৰতীয় খাদ্য নিগমৰ গুদামৰ পৰা সামগ্ৰী সৰবৰাহৰ ক্ষেত্ৰত সমবায় সমিতিসমূহে যাতে অগ্ৰাধিকাৰ পায় তাৰ বাবেও ব্যৱস্থা গ্ৰহণ কৰিবলৈ সিদ্ধান্ত লোৱা হৈছে। আনহাতে আজিৰ কেবিনেটে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাক কেবিনেট পদমৰ্যাদা প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। চিপাঝাৰৰ গৰুখুটিত 77,000 বিঘা ভূমিত কৃষি কাৰ্যৰ বাবে বিশেষ ব্যৱস্থা লোৱাৰ বাবে গঠন কৰা সমিতিখনৰ কাম কাজ আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সহায়ক হোৱাকৈ কেবিনেটে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। ইফালে সাম্প্ৰতি কোভিড পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত অনলাইন শিক্ষা আগবঢ়াই নিয়াৰ ক্ষেত্ৰত যাতে কোনো অসুবিধা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি মোবাইল টাৱাৰ স্থাপনৰ দিশত প্ৰয়োজনীয় পদক্ষেপ ল'বলৈ তথ্য প্ৰযুক্তি বিভাগক দায়িত্ব অৰ্পণৰ সিদ্ধান্তও লোৱা হৈছে। ৰাজ্যিক কেবিনেটে গ্ৰহণ কৰা সিদ্ধান্তসমূহৰ ৰূপায়ণ যাতে যথাযথভাৱে সেয়া নিৰীক্ষণ কৰাৰ লগতে ইয়াৰ অগ্ৰগতি সম্পৰ্কে কেবিনেটক অৱগত কৰাৰ বাবে উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, কৃষিমন্ত্ৰী অতুল বৰা আৰু শিক্ষামন্ত্ৰী ৰণোজ পেগুক দায়িত্ব অৰ্পণ কৰা হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ নিবনুৱাসকলৰ নাম পঞ্জীয়নৰ প্ৰক্ৰিয়া অধিক সুষম কৰাৰ বাবে অনলাইন পৰ্টেল আৰম্ভ কৰিবলৈ নিৰ্দেশ দিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে আজি দক্ষতা, নিয়োগ, উদ্যমিতা তথা নিয়োগ আৰু কাৰিকৰী প্ৰশিক্ষক সঞ্চালকালয়ৰ কাম কাজ পৰ্যালোচনা কৰি এই নিৰ্দেশ দিয়ে। এই পৰ্টেলটোত ৰাজ্যখনৰ নিবনুৱাসকলে নিজৰ নাম বিনামূলীয়াকৈ পঞ্জীয়ন কৰাৰ লগতে কোনো নিবনুৱাই নিযুক্তি লাভ কৰাৰ পাছত নিজৰ নাম নিজাববীয়াকৈ যাতে প্ৰত্যাহাৰ কৰিব পাৰে সেই সুবিধাও এই পৰ্টেলত অন্তৰ্ভুক্ত কৰিবলৈ মুখ্যমন্ত্ৰীয়ে পৰামৰ্শ দিয়ে। একেদৰে নিৰ্দিষ্ট সময়ৰ ব্যৱধানত পঞ্জীয়ন নৱীকৰণ নকৰিলে প্ৰাৰ্থীগৰাকীৰ নাম পৰ্টেলৰ পৰা আঁতৰ কৰা আৰু এই পৰ্টেলটোত আধাৰ নম্বৰ সংলগ্ন কৰি নিবনুৱা যুৱক যুৱতীসকলৰ নাম পঞ্জীয়ন কৰিবলৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে। এই বৈঠকত মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ বিভিন্ন স্থানত নিৰ্মীয়মান অৱস্থাত থকা 6 ITI শীঘ্ৰে কাৰ্যক্ষম কৰিবলৈ নিৰ্দেশ দিছে। তেওঁ কয় যে ইয়াৰ বাবে প্ৰয়োজনীয় পদ সৃষ্টিৰ ব্যৱস্থা কৰা হ'ব। আনহাতে অসম দক্ষতা বিশ্ববিদ্যালয়ৰ কাম কাজ অধিক দ্ৰুতগতিত আগবঢ়াই নিয়াৰ বাবে এগৰাকী উপাচাৰ্য নিযুক্তি দিয়াৰ ক্ষেত্ৰত পদক্ষেপ ল'বলৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে। তদুপৰি ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানসমূহে পৰিবহণ বিভাগৰ সৈতে সমন্বয়েৰে ৰাজ্যখনত 5,000 নিবনুৱা যুৱক যুৱতীক গাড়ী চলোৱাৰ প্ৰশিক্ষণ দিবলৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে। এই বৈঠকত দক্ষতা, নিয়োগ আৰু উদ্যমিতা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ লগতে বিভাগীয় শীৰ্ষ বিষয়াসকল উপস্থিত থাকে। কেন্দ্ৰীয় মন্ত্ৰীসভাই আজি বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কোভিড পৰিস্থিতিৰ জটিলতা সন্মুখীন হোৱা দেশৰ অৰ্থনীতি পুনৰ উজ্জীৱিতকৰণৰ বাবে ঘোষণা কৰা 628,000 কোটি টকাৰ উদ্দীপক পেকেজত অনুমোদন জনাইছে।
কেবিনেট বৈঠকৰ পাছত সাংবাদিকক সম্বোধন কৰি তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে এই বিষয়ে প্ৰকাশ কৰে। তেওঁ কয় যে আত্মনিৰ্ভৰ ভাৰত পেকেজৰ অংশ হিচাপে এই পেকেজৰ অধীনত 8টা ক্ষেত্ৰত অৰ্থনৈতিক সকাহ দিয়াৰ লক্ষ্য লোৱা হৈছে। উল্লেখযোগ্য যে সোমবাৰে বিত্তমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰা এই পেকেজৰ জৰিয়তে স্বাস্থ্য আন্তঃগাঁথনিৰ বিস্তৰ পৰিৱৰ্তন সাধন কৰিব বুলি আশা কৰা হৈছে। ইয়াৰ অধীনত কোভিড মহামাৰীৰ ফলত প্ৰভাৱিত হোৱা ক্ষেত্ৰসমূহৰ বাবে 1,00,000 কোটি টকাৰ ঋণ নিশ্চিতকৰণ আঁচনি ঘোষণা কৰা হৈছে। ইয়াৰ ভিতৰত 50,000 কোটি টকাই স্বাস্থ্যখণ্ডৰ বাবে দিয়া হ'ব। দেশৰ 8খন মহানগৰৰ বাহিৰে অন্য মহানগৰসমূহত চিকিৎসা আন্তঃগাঁথনি বিকশাই তোলাৰ বাবে ইয়াৰ অধীনত প্ৰকল্প গ্ৰহণ কৰা হ'ব। ঋণ নিশ্চিতকৰণ আঁচনিৰ দ্বাৰা চিকিৎসা প্ৰকল্পৰ সম্প্ৰসাৰণৰ বাবে 50% আৰু নতুন প্ৰকল্পৰ বাবে 75% ধনৰ আবণ্টন দিয়া হ'ব। ইপিনে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনা মেৰ পৰা অহা নৱেম্বৰলৈ সম্প্ৰসাৰণ কৰাৰ প্ৰস্তাৱতো মন্ত্ৰীসভাই অনুমোদন জনাইছে। ইয়াৰ বাবদ 93,000 কোটি টকাৰ অধিক ব্যয় কৰা হ'ব। ইপিনে দেশৰ প্ৰতিখন গাঁৱকে ব্ৰডবেণ্ডৰ সুবিধাৰ দ্বাৰা সামৰি ল'ব পৰাকৈ ভাৰত নেটত অতিৰিক্ত 19,041 কোটি টকাৰ অনুমোদন দিয়াৰ কথাও বৈঠকত ঘোষণা কৰা হয়। ৰাজহুৱা আৰু ব্যক্তিগত অংশীদাৰিত্বৰ মাধ্যমেৰে ৰূপায়ণ হ'বলগীয়া এই প্ৰকল্পই অসমকে ধৰি দেশৰ 16খন ৰাজ্য সামৰি ল'ব। আকাশবাণীৰ বাতৰি বিভাগৰ মুখ্য সঞ্চালক প্ৰধান এন বেণুধৰ ৰেড্ডীয়ে আকাশবাণীৰ সঞ্চালক প্ৰধান হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰিছে। 1988 চনৰ ভাৰতীয় তথ্য সেৱাৰ বিষয়া শ্ৰী ৰেড্ডীক বাতৰি বিভাগৰ দায়িত্বৰ অতিৰিক্তভাৱে এই নতুন দায়িত্ব অৰ্পণ কৰা হৈছে। ইয়াৰ পূৰ্বে শ্ৰীৰেড্ডীয়ে বিত্ত বিভাগৰ যুটীয়া সচিব আৰু বিজ্ঞাপন আৰু দৃশ্য প্ৰচাৰ সঞ্চালকালয় চমুকৈ DAVPৰ অতিৰিক্ত সঞ্চালক প্ৰধান হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ৰাজ্যখনত কোভিডৰ প্ৰাদুৰ্ভাৱ অব্যাহত থকাৰ পৰিপ্ৰেক্ষিতত এই ৰোগৰ পৰা হাত সৰাৰ বাবে সকলো ধৰণৰ নীতি নিৰ্দেশনা মানি চলাৰ ওপৰত চিকিৎসকসকলে গুৰুত্ব আৰোপ কৰিছে। আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি মাধ্যমেৰে কেইবাগৰাকী বিশেষজ্ঞ চিকিৎসকে কোভিড-19ৰ ক্ষেত্ৰত সজাগতা, প্ৰতিষেধক গ্ৰহণ আৰু আক্ৰান্তসকলে কোভিড পজিটিভ হৈ থকা সময়ত আৰু কোভিড নিগেটিভ হোৱাৰ পাছত গ্ৰহণ কৰিবলগীয়া ব্যৱস্থা সম্পৰ্কে অৱগত কৰি আহিছে। এই সন্দৰ্ভত যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ অস্থিৰোগ বিশেষজ্ঞ ডাঃ কাৰ্তিকেয় মিশ্ৰই এইদৰে কয়। হোম আইচলেচনত আমাৰ ছেট প্ৰটকল আছে। হস্পিটেলৰ পৰা আপুনি বা যিকোনো হেল্থ চেণ্টাৰৰ পৰা আপুনি প্ৰটকল এটা পায়, সেইটো বাৰু আমি ফ'ল' কৰিবই লাগে। কিন্তু কোভিড-19ত 5th পৰা লৈ 10th ডেৰ ভিতৰত আপুনি বহুত কেয়াৰফুল হ'ব লাগে। ইউজুৱেলি 3-4 দিনৰ পিছত আপোনাৰ ডিজিজ ষ্টেটটো অলপ ইম্প্ৰুভ হৈ যায়। আমি কেয়াৰলেছ হৈ যাব নালাগে। 5th আৰু 6th ডেত যদি ফিভাৰটো আকৌ বাঢ়ি যায় বা ফিভাৰটো আকৌ হয়, যদি আপোনাৰ কাহটো আকৌ আৰম্ভ হৈ যায় আৰু বহুত জোৰকে কাহটো আহে, বা যদি আপোনাৰ উশাহ চুটি হয় বা দীঘল উশাহ লোৱা দিগদাৰ পায়, তেতিয়া আপুনি লগালগ হস্পিটেলত বা যিকোনো হেল্থ চেণ্টাৰত পৰামৰ্শ ল'ব লাগে, তাত যাব লাগে। আৰু পষ্ট কোভিডৰ বিষয়ত মই সেইটো ক'ব বিচাৰিম যে আমি কোভিড নেগেটিভ হৈ যোৱাৰ পিছত, PCR নেগেটিভ বা ৰেড নেগেটিভ হৈ যোৱাৰ পিছত, আমি লাং ফাংচনটো ইম্প্ৰুভ কৰিবলৈ কিছু এক্সাৰচাইজ আছে, সেইটো কৰিব লাগে। সেইটো কাৰণে স্পাইৰোমিটাৰ বুলি এটা ইনষ্ট্ৰুমেণ্ট থাকে, সেই স্পাইৰোমিটাৰ দি আমি সেই এক্সাৰচাইজটো কৰিব লাগে যাতে আমাৰ লাং ফাংচনটো ইম্প্ৰুভ হৈ যাওক। আপোনালোকে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল AIR নিউজ গুৱাহাটী অথবা নিউজ অন AIR এপযোগেও শুনিব পাৰিব। পৰৱৰ্তী বাতৰি শুনক অৰুণিমা গোস্বামীৰ পৰা। সমগ্ৰ ৰাজ্যতে আজিৰে পৰা শিশুৰ নিমনীয়া সদৃশ ৰোগ প্ৰতিষেধক PCV চিটা প্ৰদান কাৰ্যসূচী আৰম্ভ হৈছে। খানাপাৰা ৰাজ্যিক চিকিৎসালয়ত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই বিনামূলীয়াকৈ চিটা প্ৰদানৰ কাৰ্যসূচী শুভাৰম্ভ কৰে। কোভিড সংক্ৰমণৰ সময়ছোৱাত শিশুসকলক নিমনিয়াৰ দৰে ৰোগৰ পৰা ৰক্ষা কৰিবলৈ এই চিটা প্ৰদান কৰা হৈছে। 1.5 মাহ, 3.5 মাহ আৰু 9 মহীয়া প্ৰতিটি শিশুক এই প্ৰতিষেধক প্ৰদান কৰিবলৈ অভিভাৱকসকললৈ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনায়। অনুষ্ঠানত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে GMCHৰ লগতে ৰাজ্যৰ অইন চিকিৎসালয়সমূহত দিনৰ উপৰি নিশাৰ ভাগতো জ্যেষ্ঠ চিকিৎসক উপস্থিত থাকিব লাগিব বুলি জানিবলৈ দিয়ে। ইয়াৰ লগতে কাইলৈৰ পৰা প্ৰতিদিনে প্ৰতিখন চিকিৎসালয়ে চিকিৎসাধীন কোভিড ৰোগীৰ সন্দৰ্ভত স্বাস্থ্য বাৰ্তা প্ৰকাশ কৰিব লাগিব বুলিও স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। ইফালে ধুবুৰী, বঙাইগাঁও, ওদালগুৰি আৰু কোকৰাঝাৰৰ লগতে আন আন জিলাসমূহতো PCV প্ৰতিষেধক প্ৰদানৰ কাৰ্যসূচী আৰম্ভ হৈছে। ধুবুৰী জিলাৰ যুটীয়া সঞ্চালকৰ কাৰ্যালয়ত জিলা উপায়ুক্তই এই কাৰ্যসূচী মুকলি কৰে। সকলো নৱজাতককে নিৰ্দিষ্ট সময়ত এই প্ৰতিষেধক দিবৰ বাবে পিতৃ মাতৃ তথা অভিভাৱকসকললৈ জিলা উপায়ুক্তগৰাকীয়ে আহ্বান জনাইছে। ওদালগুৰিৰ টংলা সামূহিক স্বাস্থ্যকেন্দ্ৰত বিনামূলীয়াকৈ PCV প্ৰতিষেধক প্ৰদান কাৰ্যসূচী আৰম্ভ হৈছে। একেদৰে বঙাইগাঁও প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত জিলা উপায়ুক্তই PCV প্ৰতিষেধক প্ৰদান কাৰ্যসূচী মুকলি কৰে। শিৱসাগৰ, বৰপেটা, কৰিমগঞ্জ, ধেমাজি জিলাতো PCV প্ৰতিষেধক প্ৰদান কাৰ্যসূচী আনুষ্ঠানিকভাৱে আজিৰে পৰা আৰম্ভ হৈছে।
মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰুজু হোৱা গোচৰৰ ভিত্তিত বিধায়ক পুঁজিৰ 65 লাখ টকাৰ ভিতৰত 25 লাখ টকা আত্মসাত কৰাৰ অভিযোগত বাগবৰৰ 3জন চৰকাৰী বিষয়াসহ 6জন লোকক মুখ্যমন্ত্ৰীৰ তদাৰকী শাখাই গ্ৰেপ্তাৰ কৰিছে। পথ নিৰ্মাণৰ নামত বিষয়া আৰু কৰ্মচাৰী কেইগৰাকীয়ে ধন আত্মসাত কৰাৰ অভিযোগ উঠিছিল। মঙলবাৰে নিশা বাগবৰৰ পৰা আটাইকেইগৰাকী লোকক গ্ৰেপ্তাৰ কৰা হৈছিল। এই সন্দৰ্ভত বৰ্তমান মঙলদৈত কৰ্মৰত বিষয়া ইউচুফুৰ ৰহমান, মন্দিয়াৰ খণ্ড উন্নয়ন বিষয়া যাদৱ চৌধুৰী, মন্দিয়া উন্নয়ন খণ্ডৰ কনিষ্ঠ অভিযন্তা আইনুৰ ৰহমান, নিৰ্মাণ সমিতিৰ সভাপতি আব্দুৰ ৰাজ্জাক, মোজাহিদুৰ ৰহমান আৰু শ্বাহজামান আলীক গ্ৰেপ্তাৰ কৰা হৈছে। জনতা ভৱনৰ নিৰ্মীয়মান ব্লকৰ কাম কাজ পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই নিৰ্মাণ কাৰ্য ত্বৰান্বিত কৰিবলৈ নিৰ্দেশ দিয়ে। সচিবালয়ৰ প্ৰশাসনীয় আৰু লোক নিৰ্মাণ গৃহ বিভাগৰ জ্যেষ্ঠ বিষয়াসকলক জনতা ভৱনৰ নতুন ব্লকটোৰ নিৰ্মাণ কাৰ্য শীঘ্ৰে সম্পূৰ্ণ কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে। দিছপুৰৰ আন প্ৰকল্পসমূহৰ আন্তঃগাঁথনিৰ সৈতে জড়িত বিষয়সমূহো সোনকালে নিষ্পত্তি কৰিবলৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে। সামগ্ৰী আৰু সেৱাকৰ চমুকৈ জি এছ টি ব্যৱস্থাই কাইলৈ 4টা বছৰ সম্পূৰ্ণ কৰিব। এই 4 বছৰত কেন্দ্ৰীয় চৰকাৰে সামগ্ৰী আৰু সেৱাকৰ ব্যৱস্থা তথা ৰূপায়ণ পদ্ধতিক সৰল, স্বচ্ছ আৰু প্ৰযুক্তিগতভাৱে চালিত কৰাৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে। ইফালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে সামগ্ৰী আৰু সেৱাকৰ হৈছে ভাৰতৰ অৰ্থনৈতিক প্ৰেক্ষাপটত এটা মাইলৰ খুঁটি। এই ব্যৱস্থাই সাধাৰণ ৰাইজৰ সামগ্ৰী কৰৰ বোজা হ্ৰাস কৰিছে বুলি উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে ইয়াৰ বিপৰীতে কৰৰ ক্ষেত্ৰত স্বচ্ছতা, ৰূপায়ণ আৰু সামগ্ৰী কৰ সংগ্ৰহ বৃদ্ধি হৈছে। আকাশবাণী গুৱাহাটীয়ে কাইলৈ গৌৰৱোজ্জ্বল 74 সংখ্যক বৰ্ষত ভৰি দিব। বহুজন হিতায় বহুজন সুখায় মূল মন্ত্ৰৰে আৰম্ভণিৰে পৰা শ্ৰোতাক উপকৃত কৰিব পৰাকৈ অনুষ্ঠান প্ৰচাৰ কৰি অহা আকাশবাণীয়ে এই দীঘলীয়া যাত্ৰাত অজস্ৰ প্ৰতিভাৰ উন্মোচন কৰি আহিছে। সমাজ, কলা, সংস্কৃতি, সাহিত্যৰ উপৰি শুদ্ধ আৰু নিৰপেক্ষ বাতৰি পৰিৱেশনেৰে অসমৰ জনজীৱনক প্ৰভাৱিত কৰি আহিছে। শেহতীয়াভাৱে কোভিড পৰিস্থিতিৰ মাজতো আকাশবাণী গুৱাহাটীয়ে নিৰৱচ্ছিন্নভাৱে শ্ৰোতা ৰাইজক শুদ্ধ তথ্য আৰু মনোৰঞ্জন দিয়াৰ প্ৰয়াস কৰি আহিছে। এই সময়ছোৱাত শ্ৰোতাসকলক উপকৃত কৰিব পৰাকৈ আকাশবাণীৰ বাতৰি বিভাগেও চৰকাৰ আৰু প্ৰশাসনৰ বিষয়ববীয়া, বিশেষজ্ঞ চিকিৎসকৰ লগতে বিভিন্নজনৰ দ্বাৰা ৰাইজক সজাগ কৰাৰ চেষ্টা অব্যাহত ৰাখিছে। প্ৰতিষ্ঠা দিৱস উপলক্ষে কাইলৈ নিশা 9:30 বজাত সত্যপ্ৰসাদ বৰুৱা ৰচিত আকাশবাণী গুৱাহাটীৰ প্ৰথমখন নাটক ধৰালৈ যিদিনা নামিব সৰগ পুনৰ প্ৰচাৰ কৰা হ'ব। আকাশবাণীৰ তুৰা কেন্দ্ৰত কৰ্মৰত অনুষ্ঠান কাৰ্যবাহী গকুল কছাৰীয়ে আজি কৰ্মজীৱনৰ পৰা অৱসৰ গ্ৰহণ কৰে। শ্ৰীকছাৰীয়ে 1991 চনত আকাশবাণীৰ যোৰহাটত প্ৰচাৰণ কাৰ্যবাহী হিচাপে যোগদান কৰিছিল। ৰাজ্যখনৰ কেইবাটাও আকাশবাণী কেন্দ্ৰত সেৱা আগবঢ়াই অহা বিষয়াগৰাকীয়ে তেওঁৰ কৰ্মজীৱনত উৎকৃষ্ট সেৱা আগবঢ়াই আহিছে। ইয়াৰ বাবে উত্তৰ পূব মণ্ডলৰ উপ সঞ্চালক প্ৰধানৰ দ্বাৰা তেওঁ প্ৰশংসা পত্ৰও লাভ কৰিছে। কামৰূপ জিলা প্ৰশাসনে এটা নিৰ্দেশযোগে জিলাখনত সকলো ধৰণৰ পুনৰ নৱীকৰণ কৰা বা নতুনকৈ প্ৰস্তুত কৰা সামগ্ৰী কঢ়িওৱা প্লাষ্টিক মোনাৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰিছে। জনস্বাস্থ্য আৰু জনসাধাৰণ তথা জীৱ জন্তুৰ বিস্তৰ ক্ষতি কৰি পৰিৱেশতন্ত্ৰলৈ ভাবুকি কঢ়িয়াই অনাৰ প্ৰতি লক্ষ্য ৰাখি তৎকালীনভাৱে এই নিৰ্দেশ জাৰি কৰা হৈছে। পৰৱৰ্তী নিৰ্দেশ জাৰি নকৰালৈকে জিলা প্ৰশাসনৰ এই নিষেধাজ্ঞা বাহাল থাকিব। অৱশ্যে ৰপ্তানিজনিত কাৰণত প্ৰস্তুত কৰা প্লাষ্টিক মোনা, চৰকাৰী বিভাগ বা পামে দিয়া অৰ্ডাৰৰ বাবে ব্যৱহাৰ কৰিবলগীয়া প্লাষ্টিক বেগ আৰু ঔষধ পেকেজিঙৰ বাবে ব্যৱহাৰ কৰা প্লাষ্টিকৰ ক্ষেত্ৰত এই নিষেধাজ্ঞা বলবৎ নহ'ব। বড়োলেণ্ড বিকাশ যোজনাৰ অধীনত আজি চিৰাং জিলাৰ 75খন উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ত খেলৰ সামগ্ৰী প্ৰদান কৰা হয়। বিটিচিৰ ক্ৰীড়া বিভাগৰ কাৰ্যবাহী সদস্য দাও বৈচা বড়োৱে জিলাখনৰ উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ মাজত দুটাকৈ ফুটবল, ভলীবল, নেট আৰু খেলৰ পোছাক প্ৰদান কৰে। এই উপলক্ষে কাজলগাঁৱত আয়োজিত এটা অনুষ্ঠানত শ্ৰীবড়োৱে কয় যে বিটিআৰ চুক্তি অনুসৰি বিটিচিৰ চিৰাং, বাক্সা আৰু ওদালগুৰি জিলাত ভাৰতীয় ক্ৰীড়া প্ৰাধিকৰণৰ কেন্দ্ৰ স্থাপন কৰা হ'ব। তেওঁ লগতে কয় যে বিটিচি প্ৰশাসনে ক্ৰীড়াৰ ক্ষেত্ৰত উন্নয়ন সাধিবলৈ মহকুমা পৰ্যায়তো ক্ৰীড়া বিষয়াৰ কাৰ্যালয় স্থাপন কৰিব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰ এবাৰ পঢ়ি দিছো। অসম আৰক্ষীৰ উপ পৰিদৰ্শক পৰ্যায়ৰ বিষয়া আৰু জোৱানক নিজ গৃহলৈ যাবৰ বাবে বছৰত 1 মাহৰ বাধ্যতামূলক ছুটি প্ৰদানত অসম মন্ত্ৰীসভাৰ অনুমোদন, অনলাইন পাঠদান সুচল কৰাৰ বাবে মোবাইল টাৱাৰ স্থাপন কৰিবলৈ তথ্য প্ৰযুক্তি বিভাগক দায়িত্ব অৰ্পণৰ সিদ্ধান্ত, ৰাজ্যৰ নিবনুৱাসকলৰ নাম পঞ্জীয়নৰ প্ৰক্ৰিয়া অধিক সুষম কৰাৰ বাবে অনলাইন পৰ্টেল আৰম্ভ কৰিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ, দেশৰ অৰ্থনীতি পুনৰুজ্জীৱিতকৰণৰ বাবে ঘোষণা কৰা 6,28,000 কোটি টকাৰ উদ্দীপক পেকেজত কেন্দ্ৰৰ অনুমোদন, সমগ্ৰ ৰাজ্যতে আজিৰে পৰা শিশুৰ নিমনীয়া সদৃশ ৰোগ প্ৰতিষেধক PCV চিতা প্ৰদান কাৰ্যসূচী আৰম্ভ আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰুজু হোৱা গোচৰৰ ভিত্তিত বৰপেটা জিলাত বিধায়ক পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগত 3জন চৰকাৰী বিষয়াসহ 6জন লোকক গ্ৰেপ্তাৰ। এতিয়াৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।